এইটো আমাৰ 15 দলীয় জোট বন্ধন। সাধাৰণতে আমাৰ সভাপতি বিধায়িনী দলৰ নেতা তেখেতসকলে প্ৰতিনিধিত্ব কৰে, এবাৰ আমাকো মাতিছে। এতিয়া আলাপ আলোচনাৰ অন্ততহে ক'ব পাৰিম, কিন্তু মই এটা কথা ক'ব পাৰোঁ যে বেছ কিছুদিন ধৰি প্ৰথমে 10 দলীয় আছিলে, দল বাঢ়ি বাঢ়ি 15টা হৈছে। আৰু মোৰ ধাৰণা যে আগন্তুক দিনত অধিক দলো আহিব। এই জোটবন্ধনে যেনেকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত ইণ্ডিয়া জোটবন্ধন হৈছে, অসমৰ এই জোটবন্ধনে বিজেপি যি জোট আছে, বিজেপিৰ মিত্ৰজোট, সেই জোটবন্ধনক পৰাভূত কৰিবলৈ সক্ষম হ'ব লোকসভাৰ নিৰ্বাচনত। আৰু মই ভাবোঁ যে বিজেপিতকৈ আমাৰ এই জোটবন্ধনে অধিক আসন। আৰু বিশেষভাৱে বিশেষকৈ আজি ইয়াত ডিব্ৰুগড়ত পৰিছে আৰু কিবা এটা প্ৰাধান্য যিহেতু নিশ্চয় থাকিব, কি আছে এনেধৰণৰ তেনেধৰণৰ? মই এই মুহূৰ্তত ক'ব নোৱাৰিম, কিন্তু এটা কথা মই আপোনালোকক ক'ব পাৰোঁ যে চৰকাৰ বা বিজেপি ভয় খাইছে, কাৰণ আমাৰ এই সভাখন বৈঠকখন বহু পূৰ্বৰ নিৰ্ধাৰিত। আমাৰ বৈঠকখনৰ কথা গম পাই এতিয়া চৰকাৰখনো, মই শুনিছোঁ কাইলৈ কেবিনেট বৈঠক মাতিছে ইয়াত, বিজেপি ভয় খাইছে। আৰু ভয় খোৱাৰ কাৰণে বিৰোধী য'ত জোটবন্ধনৰ সভা হৈ আছে তালৈ কেবিনেটো লৈ আনিছে, কাৰণ তেওঁলোকে ভয় খাইছে। আৰু মোৰ ধাৰণা হৈছে যে আমি ডিব্ৰুগড় লোকসভা সমষ্টিত এইবাৰ আমাৰ প্ৰাৰ্থী, আমাৰ জোটবন্ধনৰ প্ৰাৰ্থী জয়ী হ'ব, কাৰণ চৰকাৰৰ যিটো শংকা দেখিছোঁ, ভয় দেখিছোঁ, তাৰ পৰা মোৰ এইটো ধাৰণা হৈছে। গতিকে আটাইবোৰ দলেই যে আসন লাগিব তেনেকুৱা কোনো কথা নাই, ইতিমধ্যে ৰাইজৰ দলে ঘোষণা কৰিয়ে দিছে যে তেখেতসকলে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে। এতিয়া আলাপ আলোচনাৰ মাজেৰে য'ত যাৰ সম্ভাৱনা বেছি, কাৰণ আহিল বুলিয়ে প্ৰত্যেকটো দলেই সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কথা নাই নহয়, এটা ঐক্যমতৰ ভিত্তিত যাৰ য'ত সম্ভাৱনা বেছি সেই হিচাপে মই ভাবোঁ যে প্ৰাৰ্থী নিৰ্বাচন। বিৰোধী ঐক্য মঞ্চ আছে, তাত আজি গোটেই নেতাসকল গোট খোৱাৰ পাছতহে মই সঠিকভাৱে ক'ব পাৰিম কি কি বিষয়ৰ ওপৰত আলোচনা হ'ব। সদ্যহতে এটা কথাই ক'ব পাৰোঁ যে আমি এখন আমাৰ ঘোষণাপত্ৰ কোনবিলাক মৌলিক বিষয়ক লৈ পেলাই আমি লোকসভা নিৰ্বাচনটোত অৱতীৰ্ণ হ'ম, সেই ঘোষণাপত্ৰখন আজি আমি চূড়ান্ত কৰাৰ কথা ভাবি আছোঁ। দ্বিতীয়তে বিজেপি চৰকাৰে 14 চনৰ পৰা 4টা ইলেকশ্যন, 2টা লোকসভা আৰু 2টা বিধানসভাত অসমৰ ৰাইজক যিবিলাক প্ৰতিশ্ৰুতি দিছিলে, ভিজন ডকুমেণ্ট উলিয়াইছিলে, সেই ক্ষেত্ৰত ক'ত ক'ত সফল হ'ল আৰু ক'ত ক'ত বিফল হ'ল, সেই বিফলতাখিনিক লৈ আমি এখন অভিযোগনামা আজি আমি এই সভাতে গ্ৰহণ কৰাৰ কথা চিন্তা কৰি আছোঁ। আৰু যদি আমি গোটেই আলোচনাখিনি শেষ হয়, আমি ঘোষণাপত্ৰখন আৰু অভিযোগনামাখন আপোনালোকক নিশ্চয় জ্ঞাত কৰিম।